Hello and welcome to Northeast PSC. Azir the Assam Tribune newspaper analysis ot hokoloke moi swagotam janaisu. Azir important article keta discuss korim. Tar agote moi kobo khujisu jodi amar initiative bur bhal lagi ase please subscribe to the channel so that you get update whenever we upload a new video and you can be exam ready, you can stay ahead with all the required information much ahead of time. বাকি যিমানবোৰ চ্যানেল আছে যিমানবোৰ মানুহে নিউজ এনালাইসিস দিয়ে তাতকৈ এফেক্টিভ তৰিকাত তাতকৈ কম সময়ত আৰু তাতকৈ মানে টাইমলি মেনাৰত আমি আপলোড কৰিব চেষ্টা কৰি আছো আজিৰ প্ৰথম আৰ্টিকেল হল the 3 former judges High Court Chief Justices and 1 state election commissioner opposed simultaneous polls আমি কি জানো যে কালি যেটো আমাৰ one nation one election কথা আছে ঠিক আছে one nation one election তো এটুৰ ওপৰ যেটো আমাৰ প্যানেল আছিল প্ৰেসিডেন্ট ৰামনাথ কোবিন্দৰ দ্বাৰা যেটো বনোৱা হৈছিল হেইটো প্যানেলে ৰিপৰ্ট সাবমিট কৰিছে প্ৰেসিডেন্টৰ ওচৰত ঠিক আছে প্ৰেসিডেন্টৰ ওচৰত কিন্তু এইটো প্যানেলৰ বহুত মানুহৰ লগত এটো কনসালটেশন কৰা হৈছিল তো তিনিটা ফৰ্মাৰ জাজেস অফ হাই কোৰ্ট তেওঁলোকে কৈছে যে আমি যেটো সিমultaneous ইলেকশন আছে হেটো আমি নালাগে বুলি কৈছে ঠিক আছে আৰু সিমultaneous ইলেকশনৰ মানে এওঁলোকে কি কৈছে যে অকনমান সন্দেহ এওঁলোকে জাহিৰ কৰিছে along with election commissioner of Tamil Nadu তেওঁ এই কথাটো কৈছে যে আমি simultaneous election টো অকনমান ই হ'ব তো simultaneous ইলেকশনৰ কথা যদি আমি কওঁ ৰামনাথ কোবিন্দৰ দ্বাৰা যেটো কমিটি আছিল সেই কমিটি কি কৈছে যে প্ৰথমে আমি কি কৰিব লাগিব ষ্টেট লেভেলৰ যেটো ইলেকশন আছে প্লাস লোকসভা ইলেকশন হেতু আগতে একেলগে হ'ব পিছত 100 দিন পিছত 100 ডে পিছত আমি কি দেখা পাওঁ যেটো পঞ্চায়ত ইলেকশন আছে হেতু একেলগে হ'ব সো দ্যাট আমি কি কৰো eventually we can have a simultaneous election ঠিক আছে আৰু ইয়াত আমি সুপ্ৰিম কোৰ্টৰ যিবোৰ ফৰ্মাৰ চিফ জাস্টিসেস আছিল ঠিক আছে চিফ জাস্টিস দীপক মিশ্ৰা ৰঞ্জন গগৈ শৰদ অৰবিন্দ বোবড়ে ইউ ললিত এই সকলো মানুহে সকলোৱে কি কৰিছে এটা সাপোৰ্ট কৰিছে যে আমি simultaneous election হ'ব লাগে আমাৰ ইন্ডিয়াত simultaneous election হলে টাইম আমাৰ সেভ হ'ব বহুত মানি সেভ হ'ব ঠিক আছে আমাৰ কি দেখাব যেটো আমাৰ প্ৰডাক্টিভিটি আছে গভৰ্নমেন্টৰ হেতু বাঢ়ি যাব এই সকলোবোৰ বস্তু আমি কি দেখা পাও simultaneous ইলেকশনৰ লগত জড়িত হৈছে কিন্তু কিছুমান সংশয় আছে কিছুমান সন্দেহ আছে সেই সন্দেহবোৰ কি আছে ফৰ এক্সাম্পল আমি কি দেখা পাও যে যেটো পাৰ্টি ঠিক আছে আমি যেটো পাৰ্টি সেন্ট্ৰেলত আছে ইউনিয়ন গভৰ্নমেন্ট যেটো পাৰ্টি থাকিব হেতু পাৰ্টি কি কৰিব গোটেই ষ্টেট লেভেলৰ ইলেকশনত এডভান্টেজ পাব এটো আমি সাউথ আফ্ৰিকাত দেখা পাইছো এটো আমি সুইডেনত দেখা পাইছো যেটো পলিটিক্যাল পাৰ্টি কেন্দ্ৰত সৰকাৰ বনায় হেতু পলিটিক্যাল পাৰ্টিত কি হয় এডভান্টেজ থাকে তো এনেকুৱা হলে যদি সিমultaneous ইলেকশন হয় কি হ'ব যেটো আমাৰ কেন্দ্ৰৰ যেটো মানে পাৰ্টি আছে হেতু ধীৰে ধীৰে ইমান প্ৰবল হৈ যাব যে ওয়ান নেশন ওয়ান পলিটিক্যাল পাৰ্টি নিচিনা হৈ যাব তো এটো অকনমান সংশয় আছে ইয়াত অকনমান সন্দেহ আছে যিবোৰ মানুহে ইয়াত যিবোৰ মানে ফৰ্মাৰ হাই কোৰ্ট চিফ জাস্টিসেস আছে বা ইলেকশন কমিশনাৰ আছে তামিলনাডু তেওঁলোকে এটো বস্তু ইয়াত হাইলাইট কৰিব চেষ্টা কৰিছে ঠিক আছে So it would undermine India's federal structure and be prejudicial to regional issues যদি simultaneous election হয় আমাৰ যেটো ফেডারেল স্ট্রাকচার আছে ঠিক আছে ফেডারেল স্ট্রাকচার কি ইউনিয়ন গভর্নমেন্ট তাৰ পিছত স্টেট গভর্নমেন্ট এটোৰ মাজত যেটো মানে পাৱাৰ ডাইনামিক্স আছে যেটো কমফৰ্টেবলি পাৱাৰ ডিভিজন আছে হেতু ডিভিজনটো কি নহব মানে সাস্টেইন হৈ নাথাকিব ঠিক আছে তো এটো আৰ্টিকেল আছে কিন্তু এটা আমি পঢ়াৰ আগতে আৰু হেতু থাৰ্ড আৰ্টিকেলটো চাই লওঁ এটো সোৱা কোবিন প্যানেল ৰিকমেন্ডস টু ফেজ simultaneous polls তো প্ৰথমে যেতিয়া আমি simultaneous ইলেকশন তো আমি ইমপ্লিমেন্ট কৰিম তেতিয়া বহুত এনেকুৱা হ'ব বহুত ষ্টেটত 3 বছৰ হল বহুত ষ্টেটত 4 বছৰ হৈছে বহুত ষ্টেটত 5 বছৰ হৈছে তো এই সকলোবোৰ ষ্টেটৰ মানে কি হ'ব টাইম ওয়েস্ট হ'ব কিছুমান ষ্টেটে জাস্ট ইমাজিন যিবোৰ ষ্টেটে 2023 ত যিবোৰে মানে সরকার বনালে হেই স্টেট বা 2024 ত যিবোৰ সরকার বনাব যদি সিমultaneous ইলেকশন 2025 ত হয় এইবোৰ সরকার 2024 ত বনা সরকারবোৰ তো 1 ইয়াৰে হ'ব এলোকৰ অফিসত অহাটো তো এই সকলোবোৰ বস্তু মানে এড্ৰেছ কৰিব কাৰণে টু ফেজ simultaneous ইলেকশন ইয়াত ৰিকমেন্ড কৰিছে প্ৰেসিডেন্ট ফৰ্মাৰ প্ৰেসিডেন্ট ৰামনাথ কোবিন্দে ইনকাম্বেন্ট প্ৰেসিডেন্ট মুৰ্মুজিক ৰিপৰ্টটো সাবমিট কৰিছে ঠিক আছে সো it will spur development and social cohesion
deepen foundations of democratic rubric and help realize the aspirations of India that is Bharat. এই সকলোবোৰ বস্তু মানে ৰিপৰ্টত মেনশ্যন কৰা হৈছে যে how these things are going to benefit. ইয়াৰ কাৰণে কি কৰিব লাগিব যেটো আৰ্টিকেল 83 আছে ঠিক আছে যেটো পাৰ্লিয়ামেন্টৰ যেটো মানে ডিউৰেশ্যন আছে হেতু চেঞ্জ কৰিব লাগে হে আৰ্টিকেলটো এমেন্ডমেন্ট কৰিব লাগিব আৰ্টিকেল 172 অফ দ্য কনস্টিটিউশন আছে এটো কি হৰ লগত কথা পাতে মানে ষ্টেটৰ যেটো মানে ডিউৰেশ্যন আছে ঠিক আছে এটা ষ্টেটৰ যেটো মানে এসেম্বলি ইলেকশনৰ 5 বছৰৰ যেটো ডিউৰেশ্যন হেতু চেঞ্জ কৰিব লাগে এমেন্ডমেন্ট কৰিব লাগিব ইয়াৰ উপৰি আৰ্টিকেল 325 যেটো আছে এটো কি কৰে ভোটাৰ লিষ্ট এটা মানে কমন ভোটাৰ লিষ্ট বনোৱা আৰ্টিকেল 325 ত ভোটাৰ লিষ্টৰ কাৰণে কথা পাতি আছে হেতু এমেন্ডমেন্ট কৰিব লাগিব তাৰ মানে সিমultaneous ইলেকশন কৰিব কাৰণে আমি কি কৰিব লাগিব আমাৰ যেটো কনস্টিটিউশন আছে কনস্টিটিউশন বহুত কেটা প্ৰভিজন এমেন্ডমেন্ট কৰিব লাগিব বাট ওভাৰঅল আমি কি দেখা পালো যে যেটো ৰিকমেন্ডেশন আছে হেতুই হল যে আমি সিমultaneous ইলেকশন কৰিব লাগে ঠিক আছে আমি কি দেখা পাও যেটো ৰামনাথ কোবিন্দ জি আছিল তেওঁ চেয়াৰম্যান আছিল এওঁৰ লগত কি আৰু কোন আছিল হোম মিনিষ্টাৰ আছিল অমিত শাহ ফৰ্মাৰ ফাইনান্স কমিশনাৰ ফাইনান্স কমিশন চেয়াৰম্যান এনকে সিং আছিল former Lok Sabha secretary asile Subhash Kashyap former leader of opposition Rajya Sabha Ghulam Nabi Azad ঠিক আছে আৰু Ghulam Nabi Azad and law minister Arjun Ram Meghwal এই সকলোবোৰ মানেহে এটু যেটো মিট প্যানেল আছিল তাৰ মেম্বাৰ আছিল ঠিক আছে তো এই সকলোবোৰ বস্তু আমি ওয়ান নেশন ওয়ান ইলেকশনৰ কাৰণে আমি বুজিব লাগিব আৰু ওয়ান নেশন ওয়ান ইলেকশনৰ কথা আমি যেতিয়া কতো আমি বহুত কেটা ভিডিও অলৰেডি আমি আনিছো আৰু আমাৰ যেতিয়া ইয়াত কিবা ডেভেলপমেন্ট হৈছে আমি এটোৰ ওপৰত ডিসকাশন কৰিছো ঠিক আছে মুভিং টু দ্য নেক্সট আৰ্টিকেল ইন্ডিয়া ranks 134 out of 193 countries in 2022 আমাৰ যদি আমি 2021 ৰ কথা কও ঠিক আছে 2021 ৰ কথা কলে আমি কি দেখা পাও তেতিয়া আমাৰ ইন্ডিয়াৰ যেটো ৰ্যাঙ্ক আছিল 135 আছিল এটো ৰ্যাঙ্কটো ইমপ্ৰুভ হয় না 134 হলে এটা যেটো মানে ওয়ান স্টেপ ইমপ্ৰুভ হৈছে ঠিক আছে এটো কোনে পাবলিশ কৰে বহুত ইম্পৰ্টেন্ট হ'ব UNHDI ইউনাইটেড নেশন এটো পাবলিশ কৰে ইউনাইটেড নেশনৰ হিউম্যান ডেভেলপমেন্ট ইনডেক্স বুলি কও আমি ইয়াক ঠিক আছে আৰু তো ইউনাইটেড নেশনৰ যেটো হিউম্যান ডেভেলপমেন্ট ইনডেক্স আছে তাত আমাৰ ৰ্যাঙ্কটো ইমপ্ৰুভ হৈছে ইয়াৰ উপৰি আৰু এটা ৰিপৰ্ট আছে জেন্ডাৰ ইনইকুৱেলিটি ইনডেক্স সো 2022 এটো কি হৈছে ইন্ডিয়া হ্যাজ বিন ranked at 108 193 কান্ট্ৰিৰ ভিতৰত ইন্ডিয়াৰ যেটো ৰ্যাঙ্ক আছে 108 জেন্ডাৰ গ্যাপৰ কথা কৈছো মানে মহিলা আৰু পুৰুষৰ মাজত যেটো ডিফাৰেন্সেস আছে যিমান ৰ্যাঙ্ক ভাল হ'ব হিমান ডিফাৰেন্সেস টু কম যদি কোনো এটা কান্ট্ৰিৰ ৰ্যাঙ্ক ফাৰ্স্ট আছে মানে হেতু কান্ট্ৰিত যেটো আমি কি দেখা পাও women আৰু menor ভিতৰত যেটো ডিফাৰেন্সেস বহুত কম ঠিক আছে তো আৰু এটো ৰ্যাঙ্ক যিমান বাহিৰ যাব পুৰুষ আৰু মহিলাৰ মাজত যেটো মানে ডিফাৰেন্স আছে হেতু বহুত বাঢ়ি যায় তো ইন্ডিয়াৰ ৰ্যাঙ্ক 108 which is very sad we have to work a lot in order to improve the dichotomy between men and women okay ইন্ডিয়াৰ যেটো ৰ্যাঙ্ক আছিল 122 আছিল ঠিক আছে 2021 অনত তো অকনমান ইমপ্ৰুভ হৈছে but we have to go a long way before we ensure gender parity আৰু আমি কি দেখা পালো যে 14 র্যাঙ্ক টু ইমপ্ৰুভ হৈছে যদি আমি জেন্ডাৰ ইনইকুৱেলিটি ইনডেক্সৰ কথা পাতো ঠিক আছে সো জেন্ডাৰ গ্যাপস ইন ইটস লেবাৰ ফোর্স পার্টিসিপেশন রেট at 47.8% যদি আমাৰ কান্ট্ৰিৰ কথা কও the country also has one of the largest gender gap আমাৰ যেটো ওয়ার্কিং ফোর্স আছে ঠিক আছে ওয়ার্কিং পপুলেশন আছে তাত যদি আমি হেইটো পপুলেশন যদি আমি চাও ঠিক আছে মেন আৰু উইমেনৰ ভিতৰত যেটো জেন্ডাৰ গ্যাপ আছে ইট ইজ 47.8% ঠিক আছে এটো বহুত মানে বিশাল এটা নাম্বার হয় ঠিক আছে আমি এইটো গ্যাপ বহুত কম কৰিব লাগিব ইউ উইল হ্যাভ টু ৰিচ এ পয়েন্ট যেতিয়া মেন আৰু উইমেনৰ যেটো পাৰ্টিসিপেশন আছে ওয়ার্ক ফোর্সত হেতু কম যিমানেই ওয়ার্ক ফোর্স নহওক কিয় ঠিক আছে ম্যানেজারিয়াল পজিশন হওক বা তোমাৰ যেটো মানে হার্ড লেবার হওক মানে সকলোবোৰ ক্ষেত্ৰত আমি কি দেখিব লাগিব উইমেন পাৰ্টিসিপেশন টু আমি এড্ৰেছ কৰিব লাগিব উইমেনৰ পাৰ্টিসিপেশন টু আমি ইনক্ৰিজ কৰিব লাগিব ঠিক আছে বিকজ উইমেন আর নট লেস দেন মেন উই নিড টু নো দ্যাট থিং সো ইন্ডিয়াৰ যেটো HDI ভ্যালু আছে হেতু তুমি চাব পাৰা 0.644 হৈছে আগতে যদি আমি দেখা পাও যেটো 2021 ৰ কম্পেৰিজনত এটো ইমপ্ৰুভ হৈছে তো ইয়াৰ উপৰি the data was published in the United Nations Development Program etu UNDP যেটো আছে UNDP এটা রিপোর্ট আছে হেতু হল breaking the gridlock reimagining cooperation in a polarized world etu রিপোর্টত এই সকলোবোৰ ডেটা পাবলিশ হৈছিল ঠিক আছে so half of the poorest remain low their crisis level of progress কিন্তু আমি কি দেখা পালো যেবোৰ মানে ডেভেলপড কান্ট্রি আছে হেবোৰ ডেভেলপ কান্ট্রি যেটো র্যাঙ্ক আছে হেতু ইমপ্ৰুভ হৈছে
কিন্তু যিবোৰ পুৱাৰ কাণ্ট্ৰি আছে দুখীয়া কাণ্ট্ৰি আছে সেইবোৰৰ যিটো ডেটা আছে এতিয়ালৈকে ইম্প্ৰুভ হোৱা নাই কিন্তু মই এটা কোৱেশ্চন সুধিম সেইটো হ'ল যেতিয়া আমি HDI ক্যালকুলেট কৰোঁ HDI ক্যালকুলেট কৰিবৰ কাৰণে আমি তিনিটা বস্তু আমি মানে we take into account 3 parameters hey 3 parameters কি হয় you need to tell me in the comment box ঠিক আছে বহুত ইম্পৰ্টেন্ট হয় এটো আমি জানিব লাগিব it's must tell me in the comment box so that shall be all with respect to this particular article moving to the next article হেতু হল যে the consumer and his rights আমি এটা ডিজিটাল ওয়ার্ল্ডত থাকো ঠিক আছে আমাৰ আশেপাশে আমি সকলো দিশে আমি কি দেখা পাও ইন্টারনেটৰ জৰিয়তে আমি সকলোবোৰ বস্তুত কানেক্টেড হৈ আছে ঠিক আছে আমাৰ ইয়াত বহুত মানুহ এনেকুৱা আছে ডিজিটাল মাৰ্কেটিং ষ্টাৰ্ট কৰি দিছে আমাৰ যিবোৰ ডিজিটাল মাৰ্কেটিং আছে তাত আৰ্টিফিশিয়াল ইন্টেলিজেন্স আহি গল আমাৰ সকলোবোৰ যিবোৰ মানে সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম আছে তেওঁলোকে আমাৰ ডেটা কালেক্ট কৰি আছে সো অল দিস থিংস আর শেপিং আওয়ার কনজিউমার choices আমি কি বস্তু ভাল পাও what is our choice আমি কি বস্তু কিনিব খুজু ঠিক আছে এই সকলোবোৰ বস্তু এই সকলোবোৰ ডেটা আমাৰ যিবোৰ ডাঙৰ ডাঙৰ যেটো মানে কোম্পানী আছে তেওঁলোকৰ লগত আছে আৰু তেওঁলোকে কি কৰে এই সকলোবোৰ ডেটা ইউজ কৰি হানা আমাক কি কৰে পাৰ্সোনালাইজড এড দি দিয়ে আমাৰ কোনটো এড আমাৰ মানে আমাক প্ৰভাৱিত কৰিব পাৰে সেই এডবোৰ আমাৰ মোবাইলত দি থাকে সো ইট ইনক্ৰিজিংলি changing our choices with respect to consumer behavior tar uporat etu article dia hoise thik ase etu ki korise mane amar jitu consumer behavior aru jitu digital world er jitu mane amalgamation ase hetu bostu yat mane highlight koribo chesta kora hoise etu article tumi amar jitu pdf ase amar whatsapp group অথবা আমাৰ যেটো টেলিগ্রাম চ্যানেল আছে তাৰ পৰা পঢ়িব পাৰে ঠিক আছে মুভিং টু দা ফাইনাল আৰ্টিকেল অফ দা ডে সুপ্ৰিম কোৰ্ট হিয়াৰ প্লি চ্যালেঞ্জিং CJIS এক্সক্লুজন টুডে সো CJI যদি আমি কও মাৰ্চ 2nd 2023 এটো ইয়াত এটা কেস আছিল অনুপ বাৰনৱাল কেস ঠিক আছে বাৰনৱাল এইটো কেছত সুপ্ৰিম কোৰ্টে কি দিছিল এটা জাজমেন্ট দিছিল সুপ্ৰিম কোৰ্টে কি কৈছে যে এওঁলোকৰ সন্মুখত সুপ্ৰিম কোৰ্টৰ সন্মুখত চ্যালেঞ্জ আছিল যেটো আমাৰ ইলেকশন কমিশন অফ ইন্ডিয়া আছে তাৰ যেটো মানে এপয়েন্টমেন্ট প্ৰসেস আছে আগতে বহুত কি আছিল অপেক আছিল কেনেকে মানে অপেক মানে যিবোৰ মানুহক ইলেকশন কমিশন অফ ইন্ডিয়াত এপয়েন্ট কৰা হৈছে সেই সকলোবোৰ মানুহে কেনেকে আহি আছে সৰকাৰৰ মানে ক্লোজ পিপল হয় নেকি ইয়াত মানে ইন্ডিপেন্ডেন্স আছে না নাই যিবোৰ মানুহে ইলেকশন কমিশন অফ ইন্ডিয়াত নিযুক্তি কৰা হৈছে সেই সকলোবোৰ মানুহে মানে সৰকাৰৰ প্ৰেছাৰত আহি কাম কৰে নে স্বাধীন ৰূপে কাম কৰে এই সকলোবোৰ প্ৰশ্ন আগতে আছিল তাৰ কাৰণ ইন্ডিয়া ইজ দ্য লাৰ্জেষ্ট ডেমোক্ৰেসি ইন দ্য ওয়ার্ল্ড ইয়াত আমি around 100 crore population মানে ইলেকশনত পাৰ্টিসিপেট কৰে এই সকলোবোৰ মানুহে এটা সংস্থাৰ ওপৰত মানে নিজৰ বিশ্বাস আশ্বাস দিয়ে হেতু হল ইলেকশন কমিশন অফ ইন্ডিয়া এতিয়া ইলেকশন কমিশন অফ ইন্ডিয়াৰ যিবোৰ অফিচাৰ আছে তেওঁলোকে ইম্পাৰ্শিয়াল হোৱাটো বহুত জৰুৰী তো এই সকলোবোৰ বস্তু আগতে নাছিলে তো সেই কাৰণে অনুপ বাৰনৱাল কেছটো ইম্পৰ্টেন্ট হয় তো এইটো কেছত সুপ্ৰিম কোৰ্টে কৈছে আগতে ইলেকশন কমিশন অফ ইন্ডিয়া বা বহুত বিভিন্ন ধৰণৰ কমিটিও কৈছে যে এনেকুৱা এটা কমিটি থাকিলো তাৰ কাৰণ ইলেকশন কমিশন অফ ইন্ডিয়াৰ কথা যদি আমি কওঁ ইট ইজ এ কনস্টিটিউশনাল বডি যদি CBI এর কথা কও CBI এটা কনস্টিটিউশনাল বডি নহয় কিন্তু তথাপিও CBI ক এপয়েন্ট কৰাৰ কাৰণে আমি কি দেখাব তাত 3 মেম্বাৰ প্যানেল আছে কিন্তু ইলেকশন কমিশন অফ ইন্ডিয়া সম্পূৰ্ণৰূপে সৰকাৰে এপয়েন্ট কৰে যেটো পাৰ্টি সৰকাৰত থাকিব হেতু পাৰ্টি নিজৰ যেটো মানে ক্লোজ মানুহ আছে সেইবোৰ মানুহক ইলেকশন কমিশন অফ ইন্ডিয়াত এপয়েন্ট কৰিব এই সকলোবোৰ বস্তু এড্ৰেছ কৰিব কাৰণে এটো কেছ আছিল তো ইয়াত সুপ্ৰিম কোৰ্টে কি কৈছে যে এটা কমিটি থাকিব লাগিব প্ৰাইম মিনিষ্টাৰ অফ ইন্ডিয়া থাকিব হেতু কমিটিত চিফ জাস্টিস অফ ইন্ডিয়া থাকিব আৰু লিডাৰ অফ অপজিশন ইন লোকসভা অৰ দি লাৰ্জেষ্ট লিডাৰ অফ দ্য লাৰ্জেষ্ট পাৰ্টি ইন লোকসভা এই তিনিজন মানুহে মিলি হেনা কি কৰিব ইলেকশন কমিশন অফ ইন্ডিয়াৰ যেটো মানে মেম্বাৰ আছে তেওঁ এপয়েন্ট কৰিব তো এইটো জাজমেন্ট দিয়াৰ পিছত সকলোৰে বহুত ভাল লাগিছিল যে এটো এটা এনেকুৱা মানে প্যানেল হল যত মানে সৰকাৰৰ মানে মেজৰিটি নাই বা সৰকাৰে নিজৰ মানে মন মতলবী কাম কৰিব নোৱাৰে কিন্তু কি হল সৰকাৰে এটা ল আনিলে ঠিক আছে এপয়েন্টমেন্ট অফ চিফ ইলেকশন কমিশনাৰ এণ্ড ইলেকশন কমিশনাৰ্স যেটো বিল আছিল হেতু বিলত কি কৰিলে এওঁলোকে চিফ জাস্টিস অফ ইন্ডিয়াটো মানে তাৰ পৰা এলিমিনেট কৰি দিলে নাও তেওঁলোকে এটা কমিটি বনাব যাত এটা হল প্ৰাইম মিনিষ্টাৰ আনজন হল লিডাৰ অফ অপজিশন ওকে লিডাৰ অফ অপজিশন ইন লোকসভা আৰু ইউনিয়ন ক্যাবিনেট মিনিষ্টাৰ কোন হ'ব
কেবিনেট মিনিষ্টাৰ হ'ব এপইণ্টেড বাই দ্য প্ৰাইম মিনিষ্টাৰ, কেবিনেট মিনিষ্টাৰ এপইণ্টেড বাই প্ৰাইম মিনিষ্টাৰ। তো ইয়াত চোৱা এই তিনিওজন মেম্বাৰত মানে মেজৰিটি কাৰ আছে, প্ৰাইম মিনিষ্টাৰ যিজন ব্যক্তিক মানে ইলেকশ্যন কমিশ্যনাৰ বা চিফ ইলেকশ্যন কমিশ্যনাৰ হিচাপে এপইণ্ট কৰিব খুজিব সেইজন ব্যক্তিয়ে ইলেকশ্যন কমিশ্যনাৰ হিচাপে এপইণ্ট হ'ব। তো এইটো বিল যেতিয়া বা এইটো ল যেতিয়া ইণ্ট্ৰডিউচ কৰা হৈছিলে তেতিয়া লগে লগে বহুত কেইটা মানে বহুত কেইটা মানে এনেকুৱা PIL ফাইল কৰা হৈছে যাতে এইটো ল চেঞ্জ কৰিব লাগিব। ইয়াত চৰকাৰৰ যিটো মানে ইণ্টাৰফিয়াৰেঞ্চ আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া তাত বহুত বেছি, সেইটো আমি ৰক্ষা কৰিব লাগিব। তাৰ ওপৰত কি হৈছে, ইয়াত আজি এটা হিয়াৰিং হ'ব সুপ্ৰিম কোৰ্টত, আৰু লেটছ সি কি ইয়াৰ কিবা আপডেট আহে। যি আপডেট আহিব আমি কালি এইটো ওপৰত ডিছকাছ কৰিম। দ্যাট শ্বেল বি অল ফৰ টুডে। থ্যাংক ইউ সো মাচ। সি ইউ টুমৰো।